সমস্যাটো সমাধান হ'বৰ কাৰণে কিছুমান ড্ৰাষ্টিক ষ্টেপ লাগে। সমাধানটোতো সবেই জানে যে কি কৰিলে সমাধান হয়, সমাধানটো কৰাৰ আমাৰ সাহস নাই। আজি যদি আমি নবীন নগৰত মাটি যদি অধিগ্ৰহণ কৰি 10 বিঘা মাটিত তাত যদি আমি লেক এটা বনাব পাৰোঁ, সমস্যা আধা সমস্যা নিজে নিজে সমাধান হৈ যাব। এইবাৰ প্ৰচেষ্টা কৰিম যে মাটিৰ মালিকক উপযুক্ত মূল্য দি আমি তাতে লেক এটা বনাব পাৰোঁ নেকি। মই যেতিয়া গুৱাহাটীত সৰুতে আছিলোঁ, সেইখন এখন ধাননি পথাৰ আছিল, আজি তাত মানুহ আহিছে। এতিয়া এই কামটো কৰোঁতে অসুবিধা একো নাই, ৰাইজে সহযোগ কৰক, ৰাইজক উপযুক্ত আমি ক্ষতিপূৰণ দিম, আৰু তাতে যদি মই 10-15 বিঘা মাটিৰ লেক এটা বনাই ল'ব পাৰোঁ, পানীটো তাত জমা হৈ থাকিব, গতিকে সমস্যা সমাধান হৈ গ'ল। শিলখাকুৰ পৰা মানুহখিনিক যদি উঠাই দিব পাৰোঁ, শিলখাকুদি পানী যোৱা ড্ৰেইনেজ এটা হৈ যাব, গতিকে পাঞ্জাবৰ ইফালে পানী নহয়। আৰু গুৱাহাটীৰ ভয়াৱহ জেগাখিনিৰ পৰা মানুহখিনিক গুচাই দিব পাৰিলেই পাহাৰৰ পৰা পানী অহাটো কমি যাব। গতিকে মোটামুটি চলিউশ্যনকেইটাতো আমি গোটেই জানো, কিন্তু কৰিবৰ কাৰণে আমাৰ পলিটিকেল সাহস নাই কাৰণে আমি কৰিব নোৱাৰোঁ। সেইটোকে এতিয়া মোৰ পলিটিকেল সাহসটো লাগিব, সেইকাৰণে মই কৈছোঁ যে মিডিয়াই আৰ্টিফিচিয়েল ফ্লাডৰ ওপৰত ইমান নিউজ কৰে, কিন্তু এই সমাধান কৰিব যাওঁতে যদি মিডিয়াই তাৰ 10% সহায় কৰে, মই কামটো কৰি দিব পাৰোঁ। 3 বছৰতে ঝামেলা শেষ, কাৰণ গোটেইখিনি সমাধানে আমি জানো। আজি এতিয়া মানুহে আমেৰিকাৰ পৰা ইংলেণ্ডৰ পৰা কয় যে এনেকৈ কৰক, এইটো সহজ কথা। তাৰ কিমানকেইখন চিটিত ডাঙৰ ডাঙৰ লেক বনোৱা আছে যাতে পানীটো যাব পাৰে। এটা গুৱাহাটীত যদি আমি নবীন নগৰ ডাঙৰ অমৃত সৰোবৰ এটা বনাব পাৰোঁ, আমাৰ সমস্যা সমাধান, কিন্তু মানুহৰো কষ্ট নহয়। মানুহক বিল্ডিং বা মানুহৰ খেতি বা মাটিৰ আমি সম্পূৰ্ণ চৰকাৰে মূল্য দিম, গতিকে চলিউশ্যন গোটেইখিনি আমি জানো, কিন্তু চলিউশ্যনখিনি কৰাৰ সাহস নাই কাৰণে আমি চলিউশ্যন কৰিব নোৱাৰোঁ। তাৰপিছতো ডাঙৰ বৰষুণ হ'লে পাহাৰৰ পাদদেশত গুৱাহাটী আছে, সমতলত আছে, 2-3 ঘণ্টাটো পানী থাকিব। চাওক, জাবৰ জোঁথৰৰ কাৰণে বানপানী নহয়, জাবৰ জোঁথৰৰ কাৰণে অলপ দেৰি নালাটো বন্ধ হয়, কিন্তু পানীৰ ইমান স্পীড থাকে। এইবিলাক ধাৰণা যে জাবৰ জোঁথৰৰ কাৰণে, জাবৰ জোঁথৰৰ মাজতো ভৰলু দি একদম আপোনালোকে কেমেৰাটো লগাই থ'ব যে পানী গৈ থাকে। জাবৰ জোঁথৰ নেপেলাব লাগে, স্বচ্ছ ভাৰত হ'ব লাগে, ড্ৰেইনত প্লাষ্টিক পেলাব নালাগে, সেইবোৰ ভাল কথা। কিন্তু সেইটো কৈ মুখ্য সমাধানকেইটাৰ পৰা আমি চকুটো আঁতৰ কৰিব নোৱাৰোঁ। কালি যদি গোটেই গুৱাহাটীৰ মানুহে প্লাষ্টিক নলাত নেপেলায়ো, আৱৰ্জনা নেপেলায়ো, তথাপিতো মেঘালয়ৰ পৰা বাঢ়নী পানী যেতিয়া নামি আহিব, জাগা ৰাস্তা নাথাকিলেতো বানপানী হ'বই। গতিকে সমাধান আমি জানো, সমাধানখিনি কৰিব পৰাৰ পলিটিকেল উইল বা ইকনমিক পাৱাৰটো আমাৰ নাছিলে, এতিয়া আমি চেষ্টা কৰিম। নটিচ উচ্ছেদ নহয়, অধিগ্ৰহণ। উচ্ছেদ শব্দটো বেয়া, উচ্ছেদ হয় যেতিয়া ক্ষতিপূৰণ নোহোৱাকৈ হয়। যেতিয়া এতিয়া ধৰক এই মাটিতে আমি ক'ৰবাত নুমলীগড় ৰিফাইনেৰী পাতিছোঁ, গেছ ক্ৰেকাৰ পাতিছোঁ, উপযুক্ত মূল্য দি এতিয়া ধৰক বেলিভিউ হোটেলত ৰাজভৱনৰ হ'ব, বেলিভিউখন আমিতো উচ্ছেদ নকৰোঁ, বেলিভিউৰ মালিকক 30 কোটি টকা দিহে আমি ল'ম। সেইটোক উচ্ছেদ বুলি নকয়, সেইটোক অধিগ্ৰহণ বুলি কয়।